যদি যিশু নাচরতের পৰা সাকসেস হ'ব পাৰিছে আপুনি যদি প্ৰশ্ন কৰে কি কাৰণে যিশু তাৰ পৰা আহিছিলে এইটো কনসেপ্ট দিবলৈ আহিছিলে যে মানুহ যিকোনো জেগাৰ পৰা সাকসেস হ'ব পাৰে প্ৰাইজ দ্য লৰ্ড হালেলুয়া এটা সাধাৰণ গাঁৱৰ পৰা আপুনি ওলাই আহি আপুনি পৃথিৱীৰ আকাশ চুব পাৰিছিল আমেন প্ৰাইজ দ্য লৰ্ড হালেলুয়া আকে যোহনে এক অধ্যায় 45 পদৰ পৰা আমি পঢ়িম আৰু ফিলিপে যেতিয়া জোহনৰ ওচৰত আহি পেলাই ক'লে যে নাচৰতীয়া যীশুৰ কথা তেতিয়া তেওঁ ক'লে একচুৱেলি যে যীশু নাচৰতীয়া যীশু আৰু তেওঁক কৈছে একচুৱেলি পাছে ফিলিপে নাথনেলক পাই ক'লে যিজনাৰ বিষয়ে মুচিয়ে বিধান শাস্ত্ৰত লিখিলে মানে মাছাহাৰ কথা যিজন আহিবলগীয়া আছে ভাবাদীসকলেও লিখিলে আমি তেওঁক পালোঁ বুলি কৈছে তাক লগ পালোঁ বুলি কৈছে আমি ফিলিপে তেওঁ জোচেফৰ পুতেক নাচৰতীয়া যীশু বুলি কৈছে আৰু চক নাথনেলে কি কৈছে তেওঁ কৈছে তেতিয়া নাথনেলে তেওঁ ক'লে নাচৰতৰ পৰা কোনো উত্তম বস্তু ওলাব পাৰেনে তেওঁ কৈছে এনিথিং গুড কেন কাম আউট অফ নাজাৰেত বুলি কৈছে নাচৰতীয়াৰ পৰা জানো কিবা বস্তু ওলাব ভাল বস্তু পাষ্ট এক্সপিৰিয়েঞ্চ তেওঁ এনেও কোৱা নাছিলে একচুৱেলি নাথনেলে কাৰণ তাৰ ওচৰত পাষ্ট ৰেকৰ্ড আছে একচুৱেলি কাৰণ নাচৰতীয়াৰ পৰা কোনোদিন কোনো ভাল বস্তু ওলোৱা নাই একচুৱেলি আৰু সেইকাৰণেহে তেওঁ কৈছে আৰু সেইকাৰণে যেতিয়া আমাক ক'ব হয়নে শিশু পানীৰ পৰা যদি কোনোবা ওলাব পাৰে চ' এইটো যদি আমি কওঁ তেতিয়াহ'লে ইমান ভুল নহ'ব হয়নে বাট এডিছৰ বাইকে তেওঁ কৈছে যে নহয় আমি যিজনক কোৱা হৈছে তাক আমি লগ পাইছোঁ একচুৱেলি আৰু সেইজন যীশু হয় আৰু সেইজন যীশু নাচৰতৰ হয় কিন্তু ডিফাৰেণ্ট হয় আপোনাৰ টেৰিটৰী মেটাৰ নকৰে একচুৱেলি আপুনি ক'ত থাকে যদি যীশু নাচৰতীৰ পৰা সাকসেছ হ'ব পাৰিছে আপুনি যদি প্ৰশ্ন কৰে কি কাৰণে যীশু তাৰ পৰা আহিছিলে এইটো কনচেপ্ট দিবলৈ আহিছিলে যে মানুহ যিকোনো জেগাৰ পৰা সাকসেছ হ'ব পাৰে প্ৰাইজ দ্য লৰ্ড হালেলুয়া এটা সাধাৰণ গাঁৱৰ পৰা আপুনি ওলাই আহি আপুনি পৃথিৱীৰ আকাশ চুব পাৰে একচুৱেলি আমেন হালেলুয়া অ'কে আৰু আমি কিছুমান ব্যক্তি যেতিয়া আমি টেৰিবল বেকগ্ৰাউণ্ডৰ পৰা আহোঁ বুলি কৈছে আমাৰ পাষ্ট এক্সপিৰিয়েঞ্চ বৰ ভয়ংকৰ থাকে একচুৱেলি আৰু আমি মানুহে আমাক ইমান দুখ দি পেলাই ৰাখে একচুৱেলি আৰু সেইকাৰণে আমি সহজে মানুহক বিলিভ কৰিব নোৱাৰোঁ একচুৱেলি আৰু তাৰ লগে লগে আমি ঈশ্বৰকো বিলিভ কৰিব নোৱাৰোঁ কেতিয়াবা আমি ঈশ্বৰৰ লোকবিলাকক দাসবিলাকক যিবিলাক বিলিভ কৰোঁ পৃথিৱীত বহুত ঈশ্বৰৰ দাস আছে ডুপ্লিকেট একচুৱেলি মই বেয়া পোৱা নাই হয়নে হ'লেও ডুপ্লিকেট ঈশ্বৰৰ দাস আছে আৰু তাক মানুহে বহুত বিশ্বাস কৰে একচুৱেলি আৰু তেওঁ সকলো দিয়াৰ পিছত যেতিয়া লাষ্টত ওলাব এইটো ডুপ্লিকেট হয়নে তেওঁ নেক্সট টাইম একচুৱেলি কোনোবা ঈশ্বৰৰ দাস হওক বিলিভ কৰিবলৈ বহুত দিগদাৰ হয় একচুৱেলি মেবি মই জেনুইন হ'ব পাৰোঁ বাট আপুনি যদি মোক বিশ্বাস নকৰে তো মই আপোনাক খং কৰাৰ কোনো কাৰণ নাই একচুৱেলি কাৰণ আপোনাৰ জীৱনত এটা পাষ্ট এক্সপিৰিয়েঞ্চ আছে যাক আপুনি বহুত বিশ্বাস কৰিছিলে ই একচুৱেলি ডুপ্লিকেট ওলাই গ'ল গতিকে আপোনাৰ জীৱনত যেতিয়া আপুনি ৰিলেশ্যনশ্বিপতো কেতিয়াবা যায় আৰু ৰিলেশ্যনশ্বিপত যদি আপুনি বহুত দুখ পাই থাকে তেতিয়াহ'লে নতুন ৰিলেশ্যনশ্বিপ বনাবৰ কাৰণে আপোনাক বহুত ভয় লাগে একচুৱেলি অ'কে ইটছ এ পাষ্ট এক্সপিৰিয়েঞ্চ তো আমাৰ এটা মাইণ্ড ছেটিংছ হৈ থাকে যেনেকৈ ইজৰাইলবিলাকক মুচিয়ে ইজিপ্তৰ পৰা উলিয়াবৰ কাৰণে একদিন লাগিলে একচুৱেলি মাত্ৰ এদিনতে হয়নে তেওঁ কেইদিনমান লগালে তাৰপিছত ওলাই আনোতে একদিন লাগিলে কিন্তু ইজিপ্ত তেওঁলোকৰ মাথাৰ পৰা ওলাবলৈ 40 বছৰ লাগিলে একচুৱেলি এইটো মাইণ্ড ছেটিংছ হালেলুয়া তো সেইটোৱে কোৱা হৈছে যে ইজিপ্তৰ পৰা আমাৰ ইজিপ্ত ওলাই নাযায় আমাৰ মাথাৰ পৰা কাৰণ ঈশ্বৰে তেওঁলোকক বৰ অশান্তি পাইছে সেই ইজৰাইল মানুহবিলাকক ইজিপ্তৰ পৰাতো ওলাই আহিলে কিন্তু ইজিপ্তৰ ধ্যান ধাৰণা তেওঁলোকে এৰা নাই এতিয়াও হৈছিলে দেটছ আৱাৰ প্ৰব্লেম এইটো আমাৰ জীৱনৰ লগত প্ৰব্লেম হৈ থাকে চ' পাষ্ট এক্সপিৰিয়েঞ্চ আমাক ষ্ট্ৰং হোল্ড বনাই আছিল পাষ্ট এক্সপিৰিয়েঞ্চ আমি কৈছোঁ যে দ্য মমেণ্ট কেতিয়াবা আমাৰ ওচৰত যেতিয়া প্ৰফিটিক ৱৰ্ল্ড আহে কোনোবাই যদি আপোনাক কয় যে তুমি ফেভাৰ পাবা ঈশ্বৰৰ তুমি জীৱনত চাকৰি পাবা বিজনেছ ছাকচেছ হ'ব আপুনি আপুনি ক'ব নাই মই নহয় মই নহয় মই নহয় মই যদি ডিক্লেয়াৰ কৰি ইয়াত আছোঁ আৰু যদি আপুনি শুনি আছে আপুনি ক'ব মই নহয় চাগে বেলেগ হয় হয়নে কাৰণ আপোনাৰ মাইণ্ড ছেটিংছ তেনেকুৱা আছে মই নহয় হয়নে আৰু আপোনাৰ মাইণ্ড ছেটিঙে ঈশ্বৰৰ প্ৰফিটিক ৱৰ্ল্ড আহিলেও ফাইট কৰে হি হয় নহয় তই যা হয়নে মই ইয়াত অকলে থাকিম একচুৱেলি হয়নে কাৰণ মই ছাকচেছ হ'ব নোৱাৰোঁ জীৱনত মই ভাল মানুহ পাব নোৱাৰোঁ একচুৱেলি হয়নে মোৰ ভাল হ'ব নোৱাৰে হয়নে আপুনি এটা ৱাল মানে বিল্ডিং ইমান ডাঙৰ বনাই থৈছে আপোনাক এনেকুৱা লাগে মোৰ পৰিয়াল জানো কেতিয়াবা সুখী পৰিয়াল হ'ব পাৰে হয়নে এইটো এনেকুৱাই প্ৰশ্ন হৈছে নাচৰতৰ পৰা জানো কিবা ভাল বস্তু ওলায় হয়নে পাৰে একচুৱেলি আমি সকলো ক'ম পাৰে আমেন বাই দ্য হোলি স্পিৰিট ইন জিজাছ নেম আমি যীশুৰ নামত ডিক্লেয়াৰ কৰিছোঁ যদি আপোনাৰ তেনেকুৱা মাইণ্ড ছেট আছে লেট ইট বি ব্ৰেক ইন জিজাছ নেম আমি যীশুৰ নামত ছিঙিবৰ কাৰণে আদেশ দিছোঁ একচুৱেলি অ'কে নম্বৰ 3 ফেমিলি বেকগ্ৰাউণ্ড একচুৱেলি আমাৰ মাইণ্ড ছেটিংছ হয় ফেমিলি বেকগ্ৰাউণ্ডৰ পৰা আৰু পৰিয়ালে আমাৰ মানুহৰ একচুৱেলি মাইণ্ড ছেটিং কৰাত আটাইতকৈ ডাঙৰ আৰু প্ৰাইমেৰী ৰোল প্লে কৰে একচুৱেলি প্ৰাইমেৰী আৰু সেইকাৰণে আমি পিতৃ মাতৃক যেতিয়া আহি যাওঁ মাতৃক এখন ঘৰৰ প্ৰধান শিক্ষক বুলি কোৱা হয় অ'কে আৰু পিতৃক
আমি গম পাইছোঁ পিতৃটো প্ৰেচিডেণ্ট বুলি কয় বহুতে, হয়নে? আৰু মাতো হ'লে প্ৰাইম মিনিষ্টাৰ, মানে কাৰণ চব কাম তেওঁ কণ্ট্ৰল কৰে, প্ৰেচিডেণ্ট অকল চাইনহে কৰে, কি লাগে দিয়া দি দিয়া, হয়নে? চ' ইটছ লাৰ্জলি ডিপেণ্ড অন মা, একচুৱেলি মাৰ ওপৰত ডিপেণ্ড কৰে বহুত বেছি। পিতৃবিলাকৰ প্ৰভাৱ আছে, কিন্তু মাৰ জীৱনত যদি কোৱালিটি আছে আপোনাৰ ল'ৰা ছোৱালীৰ জীৱনত কোৱালিটি আহিব, একচুৱেলি খাটাং গেৰাণ্টি, সকলোৱে কম গেৰাণ্টি, এইমেন, প্ৰেইজ গড। অ'কে, নো মেটাৰ আমি যিমান এডুকেটেড হৈ গ'লেও, আমি যিমান লাইক প্ৰফেশ্যনেলত এক্সেলেঞ্চ হৈ গ'লেও, আমাৰ যিটো ফেমিলি বেকগ্ৰাউণ্ডৰ যিটো মাইণ্ড ছেটিংছ আছিলে তাৰ পৰা ইমান সহজে ওলোৱাটো সম্ভৱ নহয়। একচুৱেলি ইট ইজ অনলি বাই দ্য হোলি স্পিৰিটেহে পাৰে, একচুৱেলি এইটো মাত্ৰ পবিত্ৰ আত্মাহে কামটো কৰিব পাৰে। আৰু সেইকাৰণে জাষ্ট বিকজ ইউ আৰ বৰ্ণ এগেইন, আপুনি মাত্ৰ বৰ্ণ এগেইন হৈ যোৱাৰ কাৰণে, পৰভাষাত প্ৰাৰ্থনা কৰাৰ কাৰণে আপুনি ফ্ৰী হোৱা নাই। একচুৱেলি মে বি আপোনাৰ ঘৰত এনেকুৱা পৰিৱেশ আছে, ঘৰত উঠাৰ লগে লগে টান কথা শুনে, একচুৱেলি কথাবোৰ ৰেচপেক্টফুল নহয়, একচুৱেলি মাই বাবাক সন্মান কৰিব নাজানে, বাবাই মাক সন্মান কৰিব নাজানে, চ' ল'ৰা ছোৱালীবিলাকে দেখি থাকে, হয়নে? তো তেওঁলোকে শিকি যায় একচুৱেলি ডিছৰেচপেক্ট কৰিবলৈ, একচুৱেলি আৰু তেওঁলোকে নৰ্মেল বুলি ভাবে, একচুৱেলি আৰু তেওঁলোকে কাজিয়া কৰিব, চিঞৰিব অলপ অলপ কথাত, হয়নে? আৰু এই কামবিলাক তেওঁলোকৰ দৈনন্দিন জীৱনৰ ডেইলি ৰুটিন হয় একচুৱেলি, আৰু এই ডেইলি ৰুটিনে তেওঁলোকৰ ল'ৰা ছোৱালীৰ মাইণ্ড ছেটিংছ কৰে। আৰু যেতিয়া তেওঁলোকে বাহিৰত যাব, একচুৱেলি তেওঁলোকে গম পায় আৰু এইটোতো আমাৰ ঘৰত নৰ্মেল ৰোজ কা কাহানীহে বুলি কয়, হয়নে? প্ৰাইজ দ্য লৰ্ড। যেতিয়া তেওঁলোকে বিয়া পাতিব, তো ছোৱালী এত্ৰী সাধাৰণতে চাই, একচুৱেলি মোৰ মায়ে কেনেকৈ ব্যৱহাৰ দিছিলে বাবাক, ডেটছ দ্য ছেম ৱে ময়ো দিম, হয়নে? কাৰণ মই একচুৱেলি এটা বিল্ডিং বনাই পেলাই আহিছোঁ। আৰু ল'ৰা মাকক যেনেকৈ ব্যৱহাৰ দিব তাৰ ৱাইফক, আপোনাৰ ল'ৰা খাটাং আপোনাৰ নিচিনা হ'ব। একচুৱেলি খুব কম ল'ৰা চেঞ্জ হয় একচুৱেলি বাপেকতকৈ। অ'কে, আৰু কিছুমান ব্যক্তিটো নাজানে ঈশ্বৰক, আৰু ঈশ্বৰক জনাৰ পিছত ল'ৰা ছোৱালীবিলাক চেঞ্জ হৈ যায়, বাট কমনলি একচুৱেলি জেনেৰেলি বুলি কোৱা হৈছে যে এইটো 90% আফটাৰ ইয়ৰ কাইণ্ড বুলি কৈছে, ল'ৰাটো জেনেৰেলি বাপেকৰ নিচিনা হয় আৰু মাকৰ নিচিনা হয় ছোৱালীজনী বুলি কৈছে। গতিকে যদি আপোনাৰ হাজবেণ্ডক আপুনি আজি ৰেচপেক্ট কৰিব নাজানে, আপুনি ডেম চিয়ৰ থাকক আপোনাৰ জোঁৱায়কক তেওঁ তেনেকুৱাই ব্যৱহাৰ দিব একচুৱেলি, আৰু তেওঁ কাজিয়া কৰিব। আজি আপুনি কাজিয়া কৰি থাকে, তেওঁৰ ঘৰো তেনেকুৱাই কাজিয়াৰ ঘৰেই হ'ব একচুৱেলি, ডেট ইজ দ্য চিয়'ৰ চাইন। অ'কে, তো আপুনি আজি বাচিলোঁ বুলি ক'ব নালাগে, একচুৱেলি আপুনিও মৰিব, চাচ বি বুলি কৈছে, কেতিয়াবা বহু আছিলে বুলি কৈছে। আজি আমি বোৱাৰীবিলাক একচুৱেলি শাহু যেতিয়া আহি যায় সদায় শাহুৰ পৰা পলাবলৈ ট্ৰাই কৰি থাকে, আপুনি পাহৰি গ'ল একচুৱেলি আপোনাৰো ল'ৰা আছে, এদিন বোৱাৰী আনিব একচুৱেলি। আৰু ঈশ্বৰে কৈছে যি ৰুবা তাকেই কাটিবা একচুৱেলি। আজি আপুনি শাহু শহুৰ মা দেউতাক সন্মান দিব নাজানে, ছেইম ৱেছত তোমাক ব্যৱহাৰ দিব এদিন, আপুনিও ক'ব এ বোপা মোক অলপ এইটো আনি দিয়াচোন। বোৱাৰীবিলাক বহুত এক্সপাৰ্ট থাকে ল'ৰাক মা দেউতাৰ পৰা আঁতৰাই দিবলৈ, হয়নে? আপোনাৰ ল'ৰাকো এদিন আঁতৰাই দিব আপোনাৰ বোৱাৰী একচুৱেলি। চ' বি কেয়াৰফুল, ঈশ্বৰ বাক্যই কৈছে যে যি ৰুবা তাকেই কাটিবা একচুৱেলি, এইমেন। কিন্তু তাত এক্সেপশ্যন আছে, অ'কে, তাতকে এক্সেপশ্যন আছে, হ'লেও আমি কৈছোঁ এটলিষ্ট চাগে 99% এইটো ট্ৰু হয়, কিন্তু 1% এক্সেপশ্যন হয়। আপুনি বহুত শুশ্ৰূষা কৰাৰ পিছতো কষ্টই পাই থাকে জীৱনত, মই কিছুমান বোৱাৰীক দেখিছোঁ, এইটো কিছুমান নহয় কেইটামান একদম খাটাং বোৱাৰীক দেখিছোঁ, যিয়ে যিবিলাকে ৰিয়েলি মা দেউতাক সেৱা শুশ্ৰূষা কৰিছে, বাট তেওঁলোকে জীৱনত সদায় কষ্টই পাই থাকে একচুৱেলি। তো মই কৈছোঁ প্ৰভু কেলে এইটো, মানে এনেকুৱাটো হ'ব নালাগিছিলে একচুৱেলি। বাট আমি জেনেৰেল যিটো কনচেপ্টটো হৈছে যে আপুনি আজি যেনেকুৱা ব্যৱহাৰ দি আছে, আপুনি যেনেকুৱা আজি লাইফষ্টাইল দেখুৱাইছে, আপোনাৰ ছোৱালী আপোনাক কপি কৰিব। আৰু সেইকাৰণে এবাৰ এজন ব্যক্তিয়ে মোক কৈছিলে যে বিয়া পতাৰ আগতে, বিয়া পতা যেতিয়া তুমি বিয়া পাতিবা, ছোৱালীজনীকতো চাবাই বুলি কৈছে, হ'লেও মাকক বহুত ভালকৈ চাবা বুলি কৈছে, কাৰণ মাকৰ বহুত গুণ ছোৱালীজনীৰ তাত থাকিব একচুৱেলি। তুমি তেওঁলোকৰ ঘৰত অকণমান ফুৰিবলৈ যাবা আৰু কেনেকৈ তেওঁৰ বাবাক ব্যৱহাৰ দিয়ে এইটো চাই থাকিবা বুলি কৈছে। তোমাৰ আগত এক্টিং দেখুৱাব পাৰে বুলি কৈছে, হ'লেও তুমি অবজাৰ্ভ কৰিবা বুলি কৈছে। আৰু এইটো যদি তুমি গম পাইছা, যদি তাত ৰেচপেক্ট নাই, তুমি চিয়'ৰ হৈ যাবা যে তোমাৰ ৱাইফো তোমাক ৰেচপেক্ট নকৰিব একচুৱেলি, কাৰণ ডেটছ দ্য ফৰ্টিফিকেশ্যন, ডেটছ দ্য মাইণ্ড ছেট তেওঁলোকে পাই যায় একচুৱেলি। আৰু সেইকাৰণে আমি আজি কেয়াৰফুল হৈ যাম। নম্বৰ ফ'ৰ, চাৰি নম্বৰটো হৈছে আৱাৰ লেভেল অফ এক্সপ'জাৰ্ছ বুলি কোৱা হৈছে। এক্সপ'জাৰ্ছ অৰ্থাৎ কোনবিলাক বিষৰ লগত বুলি কৈছে আমি নিজকে এক্সপ'জ কৰোঁ, বা কোনবিলাক বিষয়ে আমাক এক্সপ'জ কৰি দিয়ে। এক্সপ'জাৰ ইজ এ ভেৰি পাৱাৰফুল, ইজ এ মিৰাকল এণ্ড এ ব্লেছিং বুলি কোৱা হৈছে। বাট ইয়াৰ মিনিংটো হৈছে যে এক্সপ'জাৰ ইজ দ্য এবিলিটি টু এক্সপাণ্ড আৱাৰ টেৰিটৰী, মানে আমাক এক্সপাণ্ড কৰে একচুৱেলি এক্সপ'জাৰ। অ'কে, ডেট মিনছ এনেকুৱা, একচুৱেলি আমি যেতিয়া এজন আমাৰ বড়োলেণ্ডৰ পৰা আমি এজন এচ মে বি এ পি এছ চি ক্লিয়াৰ কৰা এজন ল'ৰাক পাইছিলোঁ, থাৰ্ড ডিভিজন পাইছিলে মেট্ৰিকত। আৰু যেতিয়া তেওঁ ইণ্টাৰভিউত কৈছিলে যে মই একচুৱেলি অসমত আছিলোঁ আৰু তাৰপিছত মই অলপমান চাউথৰ ফালে গুচি গ'লোঁ, আৰু চাউথৰ ফালে যোৱাৰ পিছত একচুৱেলি মই মানে ল'ৰাবিলাকক লগ পালোঁ বুলি কৈছে, আৰু তেওঁলোকে সদায় মোক এনকাৰেজ কৰিলে একচুৱেলি, কেলেনো তুমি এডমিনিষ্ট্ৰেটিভৰ কাৰণে ট্ৰাই নকৰা। তো তেওঁ কেতিয়াও ভাবিব পৰা নাছিলে অসমত থাকি পেলাই যে মই থাৰ্ড ডিভিজন পোৱা মানুহটো জানো মই এ পি এছ চিৰ কাৰণে মানে ট্ৰাই কৰিব পাৰোঁ জানো।
তো সেইটোৱে আমাক কনচেপ্ট দিয়ে আমাৰ সমাজে একচুৱেলি। আপোনাৰ মা দেউতাই সেইটোৱে কয় আপোনাক তুমি পাৰিবা জানো, আপোনাৰ টিচাৰে সেইটোৱে কয় আপোনাক তুমি পাৰিবা জানো গাধ হয়নে। তো আমাক এটা মাইণ্ডছেট বনাই দিয়ে, বিল্ডিং বনাই দিয়ে, আৰু আমি পিছত ঘূৰি ফুৰোঁ বিল্ডিং লৈ পেলাই নোৱাৰোঁ মই নোৱাৰোঁ নোৱাৰোঁ। বাট তেওঁ কৈছে যে নহয়, তেওঁলোকে মোক একচুৱেলি এক্সপাণ্ড কৰিলে, এক্সপ'জ কৰিলে যে পাৰা যায় একচুৱেলি। হালেলুয়া। আৰু ইয়াত যদি আপুনি এইটো মিনিষ্ট্ৰিত আহি আছে, ময়ো এইটো কামকে ট্ৰাই কৰি আছোঁ, মই নিজকো আৰু আপোনাকো যে আপুনি পাৰে একচুৱেলি। হালেলুয়া। মই সদায় কৈছোঁ যে মই ইটো চাৰ্চৰ পৰা ডাইনেমিক লিডাৰবিলাকক দেখিবলৈ মন আছে, কোটিপুটি বিজনেছমেনবিলাকক দেখিবলৈ মন আছে। হালেলুয়া, এইমেন। আমি ডক্টৰ বিশ্বকো কৈছোঁ যে আমি আপোনাক এইমছত দেখিবলৈ মন আছে, হয়নে। হালেলুয়া। তো আমি, মই নিজকো কৈছোঁ যে এজ এ পাষ্টৰ হিচাপে মই নিজকে এটা হাইয়েষ্ট লেভেলত চাবলৈ ইচ্ছা কৰিছোঁ একচুৱেলি। তো তাৰ কাৰণে মই কাম কৰিব লাগিব। হলি স্পিৰিট মোক ৰিমাইণ্ড কৰাইছিলে এদিন একচুৱেলি, যেতিয়া মই জাষ্ট মিনিষ্ট্ৰিত আছিলোঁ, ঈশ্বৰে এদিন কৈছিলে যে মই তোমাক অসমৰ বিভিন্ন জেগাত লৈ যাম। আৰু মই নিজকে কেতিয়াবা ভাবিছিলোঁ যদি মই মানে এনেকুৱা জেগাবিলাকত যাম যিবিলাক মিনিষ্ট্ৰি একচুৱেলি ৰিনাউন্স হয় আৰু তেওঁলোকে যদি আমাক মোক মাতে, হয়নে। তো হলি স্পিৰিট কৈছিলে ইউ কেন বুলি কৈছে, বাট ডেভেলপ ইয়ৰ চেল্ফ, তুমি নিজকে ডেভেলপ কৰা একচুৱেলি। হালেলুয়া। আৰু মই বহুত জেগাত গৈছোঁ হ'লেও বুলি কৈছে, যেতিয়া ফাৰ্ষ্ট টাইম যেতিয়া ব্ৰাদাৰ গিপছনে মোক মাতিছে একচুৱেলি তেওঁৰ চাৰ্চত, তো মোক মানে এনেকুৱা লাগিছে ৱাও, মোৰ মানে লাইক মই জেনেৰেলি ঈশ্বৰ বাইকত প্ৰচাৰ কৰিবলৈ কেতিয়াও মই খোজা নকৰোঁ। আপুনি যদি ইয়াত ডি চিও বহি থাকে, ইয়াত মিনিষ্টাৰো বহি থাকে, মোৰ প্ৰব্লেম নাই। বাট গিপছন ব্ৰাদ মানে ৰেভাৰেণ্ড গিপছন ক'লে মোৰ অলপ, এইটো আমাৰ মেণ্টৰ আছিলে, হয়নে। চ' লাইক ছামথিং মই হেজি লাইক ফিল কৰিছোঁ যে অ'কে লাইক অকণমান ভয় লগা নিচিনা, হয়নে। পাষ্টৰজনৰ আগত অলপ থিয় হ'বৰ কাৰণে অলপ লাগিব, হয়নে। যদি মোক বেনিহানৰ আগতো থিয় কৰাই দিয়ে তো মই মেবি ক'ব পাৰিম, বাট মেবি তেওঁলোকে আমাৰ মেণ্টৰ হয়, সেইকাৰণে মোক তেনেকুৱা লাগিব পাৰে। বাট ঈশ্বৰে মোক ৰিমাইণ্ড কৰাইছিলে যে আই উইল টেক ইউ একচুৱেলি, মই তোমাক লৈ যাম। আৰু যেতিয়া ঈশ্বৰে সেই কলটো মই পাইছিলোঁ, তেতিয়া ঈশ্বৰে মোক ৰিমাইণ্ড কৰাইছিলে যে আই উইল টেক ইউ টু দেলহি বুলি কৈছে ঈশ্বৰে। মই ইয়াৰ পিছত তোমাক দেলহিলৈ লৈ যাম একচুৱেলি। প্ৰিপেয়াৰ ইয়ৰ চেল্ফ একচুৱেলি, তুমি নিজকে প্ৰিপেয়াৰ কৰা আৰু সেইটো লেভেলত প্ৰিপেয়াৰ কৰা একচুৱেলি। প্ৰেইজ গড। কাৰণ এই কথাটো ঈশ্বৰে মোক বহুত আগত কৈছিলে যে মই গুৱাহাটীৰ নিচিনা জেগাবিলাকত যিবিলাক হাইয়েষ্ট লেভেল অফ মিনিষ্ট্ৰি হয় মই তোমাক সুযোগ দিম একচুৱেলি, যদি তুমি ডেভেলপ কৰা। আৰু সেই কথাটোৰ পিছত ঈশ্বৰে মোক ৰিমাইণ্ড কৰাইছে যে ইণ্ডিয়াৰ বিভিন্ন পাৰ্টত মই তোমাক লৈ যাম একচুৱেলি। আৰু যদি মই গৈ নাপাওঁ, আপুনি জানিব লাগে মই ডেভেলপ কৰা নাই নিজকে একচুৱেলি। প্ৰাইজ গড। হালেলুয়া। অ'কে, নাম্বাৰ ফ'ৰ, আমি এক্সপ'জাৰ লেভেল। তো মেনি টাইম আমি নিজৰ জীৱনটো একচুৱেলি ইণ্টাৰপ্ৰেট কৰোঁ এটা লেন্স বা এটা চশমা লগাই পেলাই, যেনেকৈ আমাৰ পৰিয়ালে কয় একচুৱেলি, আমাৰ ছ'চাইটিয়ে কয়, আমাৰ সমাজে কয়, মিডিয়'ক্ৰিটি, পভাৰ্টি, ফেইলাৰ, এইবিলাক আমাৰ লেণ্ডস্কেপ হয় একচুৱেলি। আমি তাৰে চাই থাকোঁ, দেখিলে অকল ফেইলাৰে দেখে, একো নেদেখে, হয়নে। হালেলুয়া। তো ঈশ্বৰে আজি এটা দুচৰা চশমা লগোৱাটো আপুনি বিচাৰিছে, বেলেগ চশমা, হয়নে। দেখিলেই ছাকচেছ দেখি পায় একচুৱেলি, হয়নে, দেখিলেই কৰিব পাৰিম নিচিনা দেখে। আৰু এই চশমাটোৰ নাম হৈছে ঈশ্বৰৰ বাইক। হালেলুয়া। যিমান ঈশ্বৰৰ বাক্য আপুনি শুনিব, যিমান ঈশ্বৰৰ বাক্য আপুনি পঢ়িব, আপোনাক সদায় আপোনাৰ কনফিডেন্স লেভেল বাঢ়ি যাব আৰু আপোনাক মনে লাগিব যে আই কেন, মই পাৰিম একচুৱেলি। আৰু সেইকাৰণে পিতৃ মাতৃ, আমাৰ পাষ্টাৰ্ছ, লিডাৰ্ছবিলাকৰ ৰেছপনচিবিলিটি হয় আমাৰ ল'ৰা ছোৱালীক একচুৱেলি ঈশ্বৰৰ বাক্যৰ লগতহে এনকাউণ্টাৰ কৰাব লাগে। যেতিয়া ঈশ্বৰৰ বাক্য তেওঁলোকক এনকাউণ্টাৰ হৈ যাব, আপুনি তেওঁলোকক কৈ থাকিব নালাগে পঢ়ি থকা বুলি, হয়নে। তেওঁলোকে জানে একচুৱেলি যে মই কামটো কৰিব লাগিব একচুৱেলি। এইমেন। প্ৰেইজ দ্য লৰ্ড। Acts 18:24-25, 19-6 যদি আমি পঢ়িম, তাত এটা আমি পিকচাৰ পাম একচুৱেলি। কাৰণ কোনজন ব্যক্তিয়ে আপোনাক টিচিংছ কৰে, কোনে আপোনাক শিকায়, এইটো বহুত মেটাৰ কৰে একচুৱেলি। অ'কে, কাক আপুনি শুনে, ভেৰি মেটাৰ কৰে একচুৱেলি। আৰু এবাৰ এপ'লোছ, আমি তাত এপ'লোছৰ মিনিষ্ট্ৰি পাইছোঁ, আৰু এপ'লোছ এজন পণ্ডিত আছিলে বুলি কৈছে তেওঁ ঈশ্বৰ। আমি এবাৰ পঢ়ি দিম, একজেক্টলি পঢ়িম তাত কি লিখা আছে। পাচনি কৰ্ম 18:24 সেই কালত এপ'লো নামেৰে এজন যিহুদী মানুহ ইফিছলৈ আহিল। তেওঁ জাতিত আলেকজেণ্ড্ৰিয়া এজন সুবক্তা, সুবক্তা মানে আপুনি জানে বহুত ভাল কথা ক'বলৈ জানে একচুৱেলি, এলোকিয়েণ্ট স্পীকাৰ বুলি কৈছে। দেন আৰু শাস্ত্ৰজ্ঞ লোক আছিল, শাস্ত্ৰজ্ঞ পণ্ডিত আছিলে বুলি কৈছে, এলা পেচা মানুহ নাছিলে সি একচুৱেলি, শাস্ত্ৰজ্ঞ আছিলে। তেওঁ প্ৰভুৰ পথৰ বিষয়ে শিক্ষা পাইছিলে আৰু আত্মাত উৎসাহী হৈ যীশুৰ বিষয়ৰ কথা ঠিককৈ শিকাই কৈছিল আৰু শিক্ষা দিছিল, কিন্তু কেৱল জোহনৰ বাপ্তিষ্মা মাথোন জানিছিল। তাত আপুনি চাওক একচুৱেলি, আপুনি ঈশ্বৰক বহুত ভাল পাব পাৰে, পণ্ডিত হ'ব পাৰে আপুনি একচুৱেলি, থিঅ'লজিয়ান ডিগ্ৰীধাৰী হ'ব পাৰে একচুৱেলি, বাট বহুত কথা আপুনি নাজানিবও পাৰে একচুৱেলি। হালেলুয়া। সেইটোৱে কৈছে। আৰু তাৰপিছত পৌল যেতিয়া এপিছত আহিলে, তেওঁ সুধিছে তোমালোকে যেতিয়া বাপ্তিষ্ম ল'লা, 19 পৰা যদি আমি পঢ়ি যাওঁ, তেতিয়া 19 পৰা তাত কৈছে পবিত্ৰ আত্মা পালানে বুলি কৈছে। তেওঁলোকে এপ'লৰ পৰা আহিছিলে আৰু তেওঁলোকে কৈছে পবিত্ৰ আত্মা দিয়া হ'ল নাই, আমি গমেই পোৱা নাই বুলি কৈছে। দেট মিনছ এপ'লো একচুৱেলি চিনচিয়াৰ আছিলে, আত্মাত উৎসাহী আছিলে, কিন্তু তেওঁ পবিত্ৰ আত্মাৰ বাপ্তিষ্মৰ কথা নাজানে একচুৱেলি।
গতিকে দিস কাইণ্ড এনেকুৱা ধৰণৰ লিডাৰ্ছ মেবি তেওঁ পিছত ডেভেলপ কৰিলে। গতিকে আমি কোনজন লিডাৰক শুনো একচুৱেলি, কোনজন লিডাৰে আমাক মেণ্টৰ কৰে, আৰু তেওঁ যদি ডেভেলপড লিডাৰ নহয় তো তেতিয়াহ'লে আপুনি সদায় জীৱনত লিমিটেড হৈ থাকি যাব একচুৱেলি। আৰু এই কথাটোৱে সদায় মোক চেলেঞ্জ কৰে একচুৱেলি, যে তুমি তোমাৰ মানুহবিলাকৰ কাৰণে হাও হ'ব নোৱাৰা একচুৱেলি, কাৰণ তুমি নিজকে ডেভেলপ কৰিব লাগিব আৰু তেওঁলোকৰ ওচৰত লেটেষ্ট ইনফৰ্মেশ্যন লৈ পেলাই আহিব লাগিব, ইছৰ ৰাইজৰ পৰা ৰেভেলেশ্যন লৈ পেলাই আহিব লাগিব। আৰু এইটো আনাটো মোৰ কাম হয়, আপুনি যদি লয় তেতিয়াহ'লে হাইলি ব্লেছড হ'ব, আৰু নলয় যদি আপুনি ঈশ্বৰক হিচাপ দিব একচুৱেলি। অ'কে, কিন্তু মোৰ কাম হৈছে যে মই কষ্ট কৰিব লাগে ঈশ্বৰৰ বাইকত আৰু ঈশ্বৰৰ পাৱাৰফুল ট্ৰুথটো আপোনাৰ ওচৰত লৈ আহিব লাগে। আৰু যদি মই নিজকে ডেভেলপ নকৰোঁ ইয়াৰ পৰা কেতিয়াও গ্ৰেট লিডাৰ কেতিয়াও জন্ম নহ'ব একচুৱেলি, কেতিয়াও নহয়, কাৰণ মোৰ লেভেলৰ লিডাৰহে মই প্ৰডাকশ্যন কৰিম একচুৱেলি। আৰু মই যদি অকল লোকেল চেম্পিয়ন হয় হয়নে, তেতিয়াহ'লে মই লোকেলবিলাকহে উলিয়াম হয়নে, মই যদি ডিষ্ট্ৰিক্ট চেম্পিয়ন হয় তেতিয়া ডিষ্ট্ৰিক্টটো উলিয়াব পাৰিম, মই যদি ষ্টেট চেম্পিয়ন হয় তেতিয়াহ'লে মই ষ্টেট উলিয়াম, যদি মই নেশ্যনেল হয় নেশ্যনেল উলিয়াম, আৰু ইণ্টাৰনেশ্যনেল হ'লে মই ইণ্টাৰনেশ্যনেল উলিয়াম। তো মই ঈশ্বৰক কৈছোঁ, লৰ্ড গিভ মি গ্ৰেচ, মই ইণ্টাৰনেশ্যনেলত যাব বিচাৰোঁ একচুৱেলি। অ'কে, হালেলুয়া, প্ৰেইজ গড। আৰু মই সেই লিডাৰ্ছবিলাকক চাম, মই নগ'লেও একো নাই একচুৱেলি, মোৰ যদি পিছৰ লিডাৰবিলাকে যদি ইণ্টাৰনেশ্যনেল লেভেলত যায় আই উইল বি ছাকচেছফুল একচুৱেলি, মই ছাকচেছফুল লিডাৰ হৈ যাম একচুৱেলি। কিন্তু মোৰ পিছৰ পৰা যদি এটা লিডাৰ আহে আৰু সি যদি অকল লোকেল চেম্পিয়ন হয় হয়নে, তেতিয়াহ'লে মই গ্ৰেট ফেইলাৰ হ'ম একচুৱেলি। অ'কে, পৰ্তুগাল টীম নিচিনা হ'ব নালাগে একচুৱেলি, পৰ্তুগালত একজন চেম্পিয়ন প্লেয়াৰ আছে হয়নে, গোটেই ৱৰ্ল্ডৰ চেম্পিয়ন হয় তেওঁ একচুৱেলি, ক্ৰিষ্টিয়ানো ৰোনাল্ডো হয়নে, কিন্তু তাৰ টীম সদায় হাৰে একচুৱেলি। কিন্তু ক্ৰিষ্টিয়ানো ৰোনাল্ডোক সবেই জানে একচুৱেলি, তো অকল যদি পাষ্টৰ দিগন্তক গম পাই থাকে মানুহে কাম নহ'ব, হাৰি যাম আমি হয়নে, আমি জিকিবলৈ হ'লে সবেই খেলিব লাগিব একচুৱেলি, এইমেন। অ'কে, তো আমি মেটাৰ কৰিছোঁ যে আমাক কোনে শিকায় বা আমি কাক শুনো, এইটো বহুত ইম্পৰ্টেণ্ট হয়। কাৰণ যেতিয়া আদাম বুলি কৈছে এডেনবাৰীত আছিলে, পাপ কৰিলে আৰু ঈশ্বৰ আহিলে আৰু কৈছে যে আদাম তুমি ক'ত আছা, তেওঁ কৈছে প্ৰভু মই লুকাই আছোঁ কৈছেনে, কৈছে কেলৈ লুকাই আছা তুমি, কৈছে নাই প্ৰভু মই উলংগ আছোঁ কৈছেনে। আৰু যিছ ঈশ্বৰে প্ৰথম প্ৰশ্ন কৰিলে, কোনে ক'লে তোমাক একচুৱেলি, অ'কে ফাৰ্ষ্ট কুৱেশ্যন, কোনে ক'লে তোমাক, আজি আপোনাৰ জীৱনলৈ প্ৰশ্ন আহিছে নোৱাৰোঁ যে আপুনি কৈ থাকে, কোনে ক'লে, কাক শুনে আপুনি একচুৱেলি, আপুনি যে দুখীয়া মানুহ বুলি কোনে ক'লে আপোনাক একচুৱেলি, আপুনি যে ফেইলাৰ মানুহ কোনে ক'লে আপোনাক, ঈশ্বৰৰ প্ৰশ্নটো এইটো আপোনাৰ জীৱনলৈ, মই জব নাপাম আপুনি যে ভাবি থাকে কোনে ক'লে, ঈশ্বৰৰ প্ৰশ্ন আপোনাৰ ওচৰলৈ আহিছে, মইতো পঢ়া নাই হয়নে, মই একো কৰিব নোৱাৰিম, কোনে কৈছে, মানে পৃথিৱীত একো নপঢ়া মানুহ হাইলি ছাকচেছফুল হৈছে একচুৱেলি। আমি ডেনি জেনছনৰ কথা উল্লেখ কৰিছোঁ কাৰণ তেওঁ একচুৱেলি প্ৰভুক ভয় কৰে আৰু হাইলি ছাকচেছফুল হৈছে, ক্লাছ এইট পঢ়িছে একচুৱেলি, অনলি ক্লাছ এইট, আজি তেওঁৰ কিতাপ একচুৱেলি কোনোবা এখন আমেৰিকাৰ ইউনিভাৰ্চিটিত চলে একচুৱেলি, তেওঁ লিখা কিতাপ, ইণ্টাৰনেশ্যনেল স্পীকাৰ হয় একচুৱেলি, পাঁচটা কোম্পানীৰ মালিক হয় একচুৱেলি, কেনেকৈ বুলি কৈছে আপুনি তেওঁৰ যদি বায়'গ্ৰাফীৰ পৰা আপুনি গম পাব, কিতাপ পঢ়ি পেলাই হৈছোঁ বুলি কৈছে, ছাকচেছফুল মানুহবিলাকৰ কিতাপ পঢ়িছোঁ আৰু তেওঁবিলাকৰ লাইফষ্টাইল মই ক্লজলি ফ'ল' কৰিছোঁ একচুৱেলি, মই হোটেলত কাম কৰিছিলোঁ মাত্ৰ কিতাপ কিনিবৰ কাৰণে বুলি কৈছে, যাতে মই কিতাপ পঢ়িব পাৰোঁ, কাৰণ ছাকচেছফুল মানুহবিলাকে তেওঁলোকৰ সাধনাৰে যিখিনি জ্ঞান পাইছে কিতাপত লিখি থৈ গৈছে একচুৱেলি। আৰু সেইকাৰণে থমাছ আলভা এডিশ্যনে নেক্সট জেনেৰেশ্যনক কৈ থৈ গৈছে যে তেওঁ কৈছে মই, আমি জানো থমাছ আলভা এডিশ্যন মেবি তিনিদিনমান স্কুল গৈছিলে একচুৱেলি, আৰু তাৰপিছত তেওঁ গ্ৰেট ছাইণ্টিষ্ট হৈছিলে, আৰু তেওঁ কৈছে তেওঁৰ এখন কিতাপত মই পঢ়িছোঁ, তেওঁ কৈছে যে মই গ্ৰেট ছাইণ্টিষ্টবিলাকক ফ'ল' কৰি পেলাই গ্ৰেট ছাইণ্টিষ্ট হৈ গ'লোঁ। আৰু সেইকাৰণে নেক্সট জেনেৰেশ্যনক তেওঁ ছাজেষ্ট কৰিছে ফ'ল' দ্য পিপল ইউ ৱান্ট টু বিকাম একচুৱেলি, যোনজন মানুহ আপুনি হ'বলৈ ইচ্ছা কৰিছে তেনেকুৱা মানুহক ফ'ল' কৰক একচুৱেলি, তাক পঢ়ক একচুৱেলি, আৰু তেওঁ কি কাম কৰিছে তেনেকুৱা কাম কৰক একচুৱেলি, আপুনিও গৈ পাব, প্ৰেইজ দ্য লৰ্ড, হালেলুয়া। আমাৰ লাষ্ট পইণ্ট, এইটো লাষ্ট পইণ্ট হয় আমাৰ, পাঁচ নম্বৰ পইণ্টটো, কোনটো পইণ্টে আমাক একচুৱেলি মেণ্টেল ছেটিংছ কৰে, এছ'চিয়েশ্যন, সংগ, সকলোৱে কম সংগ, লগৰীয়া হয়নে, আমাৰ যিটো লগৰীয়া, অকল লগৰীয়া মানে মানুহেই নহয় গৰু হ'ব পাৰে হয়নে, আপোনাৰ মোবাইলো আপোনাৰ লগৰীয়া হয়, আপোনাৰ প্ৰগ্ৰেমো আপোনাৰ হয় হয়নে, আপোনাৰ সময় আপুনি য'ত লগায় সেইটোৱে আপোনাৰ লগৰীয়া একচুৱেলি, আপুনি জানিব যে আপোনাৰ জীৱনৰ বেছিভাগ সময় আপুনি ক'ত লগাই থাকে এইটো আপোনাৰ আটাইতকৈ প্ৰিয় লগৰীয়া একচুৱেলি, যদি চিৰিয়েল চাই চাই লগাই থাকে চিৰিয়েল আপোনাৰ প্ৰিয় বন্ধু হয়নে। অ'কে, বাইবেলে কৈছে, বাইবেলে কৈছে যে ঈশ্বৰে আব্ৰাহামক আমন্ত্ৰণ কৰিলে কিন্তু লুট তাৰ লগে লগে গ'ল একচুৱেলি, ঈশ্বৰে লুটক মতা নাছিলে, আব্ৰাহামকহে মাতিছিলে, কিন্তু লুট অলপ চালাক আছিলে সেইকাৰণে আব্ৰাহামৰ লগে লগে তেওঁ থাকিলে একচুৱেলি, আৰু সেইকাৰণে লুটক ঈশ্বৰে মাল্টিপ্লাই কৰিলে বুলি কৈছে বাইবেলে, অৰ্থাৎ ঈশ্বৰক ব্লেছ কৰা মানুহৰ লগত যদি আপুনি কানেকশ্যনত থাকে সেইটোৱে ব্লেছিং আপোনাৰ তাতো আহিব একচুৱেলি, কিন্তু লুট তেওঁ পাহৰি গ'ল যে ঈশ্বৰে মোক আব্ৰাহাম কাৰণে আশীৰ্বাদ কৰিছিলে একচুৱেলি, আৰু তেওঁ আব্ৰাহামৰ পৰা বেলেগ হৈ গ'ল একচুৱেলি, আৰু আব্ৰাহামৰ পৰা বেলেগ হৈ পেলাই চুদুম ঘুমুৰাত সোমাই গ'ল হয়নে, আৰু চুদুম ঘুমুৰা ঈশ্বৰৰ হাঁহ পোৱা জেগা আছিলে, কথম পিহে ৰক্ষা পালে,
যেনে তেনে বাঁচিছে লুট একচুৱেলি তার সম্পত্তি সব নষ্ট হয়ে গেল আর তেনে একচুয়ালি কেতিয়াবা চার্চত আপনি আহি থাকে আর এই চার্চত একটা গ্রেস আছে উন্নতির আপনি উন্নতি হয়ে থাকবে আপনি ইনফ্লুয়েন্সিয়াল হয়ে থাকবে একদিন মানে আপনার কোথাও যে কাট অফ করে পেলায় আপনি চাক আপনার জীবনে যদি নাহে প্রবলেম তো হয়নে তো আপনি কব মোক একচুয়ালি এই গ্রেস তো আপনার বহুত উপরত লই যাব পারে আর যিদিনা আপনি কাট অফ হয়ে যাব একচুয়ালি আপনার কারণে প্রার্থনা যেতে আপনি চার্চত কেতিয়াবা নাহিব পারে বাট আমি প্রার্থনা করো আপনার কারণে একচুয়ালি আপনার ফ্যামিলিসর কারণে আজি আপনার জীবনত অকণমান স্ট্রাগল থাকিব পারে বাট আপনার লড়া এদিন সাকসেস হব একচুয়ালি আপনার ছোৱালী সাকসেসফুল মানুষ হব কারণ তেবলাকর নাম লৈ পেলাই আমি প্রার্থনা করে আছো একচুয়ালি হালেলুয়া আর তাকে যদি আপনি কাট অফ করে দিয়ে তেতিয়াহলে লুটর নিচিনাকে সুদুম ঘুমরাত সোমাই যাব এদিন মানে আর যেনে তেনেহে বাঁচিব আপনি হালেলুয়া সো মেনি ভিজনারি পিপল একচুয়ালি বহু ট্যালেন্টেড মানুষ কিছু ভিজন থাকা মানুষ সংগৰ দুখত বৰবাদ হৈ যায় বুলি কৈছে এছ'চিয়েশ্যনে তেওঁলোকক ডেষ্ট্ৰয় কৰি দিয়ে আছিলে অ'কে আৰু সেইকাৰণে বাইবেলে কৈছে বেড কোম্পানী কৰাপ্টছ গুড মৰেলছ বুলি কৈছে বেয়া সংগই বুলি কৈছে আমাৰ স্বভাৱ নষ্ট কৰি পেলায় বুলি কৈছে আপুনি কাৰ লগত থাকে একচুৱেলি কোনবিলাক মানুহৰ কথা শুনে আপুনি অ'কে আৰু বাইবেলে আমাক কৈছে যে ৱাক উইথ ৱাইজ এণ্ড ইউ শ্বেল বি ৱাইজ এছ'চিয়েট উইথ ফুলছ এণ্ড ইউ গেট ইন ট্ৰাবল বুলি কৈছে জ্ঞানীর লগত ফুরিবা আর জ্ঞানী হবা মূর্খর লগত ফুরিবা যাতনা পাবা বলে গেছে ক্লেখ পাবা প্রেজ গড আমি আমি একটা এক্সাম্পল সাপোজ সলোমনে আমাক একটা আইডিয়া দি পেলাই কৈছে তেওঁ কৈছে অচিনাকি মানুষের জামিন হবা এটু পগলা কুকুরের কানত ধরা নিচিনা হয় বলে গেছে আমি কেতিয়াবা অচিনাকি মানুষের জামিন হয়ে দিও টাকা পয়সার ক্ষেত্রে বিশেষকে অচিনাকি মানুষ এই ইয়াত কোয়া নাই যে আপনি মোক চিনি পায় সে কথা কোয়া নাই পয়সাত চিনি পায় নে নাপায় একচুয়ালি কারণ রিয়েল মানুষ তো পয়সা তোলায় একচুয়ালি আমার পৃথিবীত আর যদি যদি পয়সাত ফেইথফুল মানুষ হয় আপনি ট্রাস্ট করব একচুয়ালি রিয়েলি গতি আপনি চিনি পাব মোর আঙ্কুল হয় মোর মামা হয় মোর খুড়ি হয় হয়নে কিন্তু ইয়াত অচিনাকি মানে আপনি পয়সাত তার লগত অচিনাকি একচুয়ালি গতি তার জামিন হবা বলিয়া কুকুরের কানত ধরবা বলে কেছে এবার এজনী মহিলা মানে ওদালগুড়ির মোক প্রার্থনা করবলে দিছে আর মই প্রার্থনা করেছো তেও কারোবার জামিন হয়েছিল এক লাখ টকাত হয়নে আর আজি পয়সা নাপায় তাক পুলিশের কেস লাগি পেলায় হয়নে আর মোক প্রার্থনা করাইছে আর মই তেতিয়া এই বাইকতো কোর্ট করেছো তাই খুব হাসিছে হয়নে তেনেকুৱাই হল আর পাস্টর কৈছে বাট এনিওয়ে গড সলভ করলে একচুয়ালি প্রবলেমটো আমেন হালেলুয়া তো আমি সেইকাৰণে ইন্টেনশনেল হম একচুয়ালি যে আমি কোনবিলাক লগৰিয়াৰ লগত থাকিম অকল মানুহ নহয় কেনেকুৱা ধৰণৰ প্ৰগ্ৰেম আপুনি চাই এইটো লগৰীয়া হয় একচুৱেলি কেনেকুৱা ধৰণৰ কিতাপ আপুনি পঢ়ে কাৰ কথা শুনে অ'কে আপুনি এজন চাপ'জ খুব মানে পুৰুষৰ বখত থকা মহিলা মানুহ হয় কেইজনীমান লগৰীয়া পাই গ'ল আপুনি তেওঁলোকে পুৰুষৰ কথা অলপো নুশুনে কেইদিনমান পিছত আপুনিও তেনেকুৱা হৈ যাব একচুৱেলি খাটাং কাৰণ এটা ষ্টেটমেণ্ট এনেকুৱা কোৱা হৈছে যে ইউ আৰ এভাৰেজ অফ ইয়ৰ ফ্ৰেণ্ডছ বুলি কোৱা হৈছে যদি তাত ছয়জন বন্ধু আছে পাঁচজনের ক্যারেক্টার চালে আপনারটা ওলাই যাব একচুয়ালি কারণ আপনি তার এভারেজে হয় একচুয়ালি নহলে কি কারণে ভাল লাগে আপনার তেওঁলোকক মানে সেই মানুষবিলাকক যে আপনার ভাল লাগে কারণ কি কারণ আপনার তেনেকুৱা কিবা এটা বস্তু আছে একচুয়ালি কারণ আপনার থাকা বস্তুটোহে তেওঁলোকৰ লগত থাকে যিটো আপনার ভাল লাগে একচুয়ালি গতি লগর চালে গম পায় যে আপনি কেনেকুৱা ধরনের মানুষ হব পারে একচুয়ালি আপনার কি ভাল লাগে আপনি কব নালাগে একচুয়ালি আপনার হৃদয়টো তাত ওলাই যায় আর যদি আপনি তেনেকুৱা কিছু ব্যক্তির লগত কারণ আমি মানুষ হয় একচুয়ালি আর একটা প্রেজেন্স ক্যারি করো আমি একচুয়ালি একটা প্রেজেন্স উপস্থিতি থাকে আমার লগত মেবি তো হোলি স্পিরিটর প্রেজেন্স হব পারে আমার ইন্টেলেকচুয়াল প্রেজেন্স হব পারে আমার সাকসেসর প্রেজেন্স হব পারে নহলে ডেমনিক প্রেজেন্স হব পারে একচুয়ালি আর সেই প্রেজেন্সটা যদি কেনেবাকে ডেমনিক প্রেজেন্স হয় ই আপনার আর আপনার পরিয়াল ডেস্ট্রয় করে দিব আর সেইকাৰণে বি কেয়ারফুল আর বিশেষকে মহিলা সকল আপনাদের কাক লগ করে একচুয়ালি খুব ভাল লাগে আমার কথা পাতি হয়নে আমিও কেতিয়াবা কৰি পাইছো হলেও কৈছো নাই নাই এইটো মহিলাৰহে নেচাৰ হয় হয়নে আনৰ কথা কৈ থাকাটো চ' নেক্সি আমি চাজেষ্ট কৰোঁ আমি প্লিজ আমি শিকিম আমাৰ মহিলাসকলে নকৰিব হয়নে আনৰ কথা নাপাতিম একচুৱেলি বেয়াটো আৰু যদি পাতিবলৈ ইমান মন আছে ভালটো পাতিম একচুৱেলি প্ৰাইজ দ্য লৰ্ড হালেলুয়া কাৰণ আমি পাৰফেক্ট নহয় আমাৰ তাত গাত ভুল থাকে আজি আপোনাৰ তাত যিটো ভুল দেখি আছোঁ আমাক দেখা নাইহে হয়নে আপুনি কিন্তু আমাৰ ভিতৰতো ভুল থাকে একচুৱেলি গতিকে আমি নিজৰ দৃষ্টিৰে চাম একচুৱেলি আৰু সেইকাৰণে যীশুৱে কৈছে মই যেনেকৈ প্ৰেম কৰিলোঁ এনেকুৱা প্ৰেম কৰিবা কৈছে আৰু যীশুৱে কৈছে মই পাপি থাকোঁতে প্ৰেম কৰিলোঁ মানে ভুল থাকোঁতেই প্ৰেম কৰিছোঁ আৰু সেইকাৰণে ঈশ্বৰে আমাক কৈছে ভুল থাকোঁতে প্ৰেম কৰিবা প্ৰাইজ গড হালেলুয়া লাষ্ট এক্সাম্পল জোনা একচুৱেলি এটা জাহাজত সোমাই গ'ল আৰু যিটো জাহাজত ছাকচেছফুল বিজনেছমেনবিলাক বহি আছিলে বিজনেছ কৰিবলৈ গৈ আছিলে কিমান আশা লৈ পেলাই গৈ আছিলে বিজনেছ প্লেন বনাই ছাডেনলি এজন সোমাই গ'ল জোনা হয়নে এটা বেলেগ উপস্থিতি লৈ আহিলে একচুৱেলি তেওঁ আৰু তেওঁলোকে গম পোৱা নাই কি হৈ গ'ল হয়নে
কি হল আর তা লাইক গোটেই নাও ডুবিলে হয়েছে আর ভাবিছে যে হোয়াট হ্যাপেন্ড একচুয়ালি আর দেখিছে যে নাও ডুবু ডুবু হয়েছে কি করিম এতিয়া আর ভাল ভাল বস্তু পেলাবলগিয়া হয়েছে এটা কেতিয়াবা আপনার জীবনত একচুয়ালি কোনোবা এনেকুৱা মানুহ সোমাই যাব হয়নে আপনার জীবনের ভাল ভাল মানুহ নাইকিয়া হয়ে যাব একচুয়ালি দ্যাটস ট্রু গতি এনেকুৱা ফ্রেন্ড আপনি না রাখব হয়নে সি বরবাদ দিব আপনাকে একচুয়ালি জোনার নিচিনা বন্ধু হয়নে আর বহুত বস্তু পেলার পিছতো যেটা যা নাই জোনা আরামত টোপনি গৈ আছে হি জানে ময়ে কালপ্রিট হয়নে হলো হি মনে মনে আছে একচুয়ালি যিজন মানুষ আপনার লগরিয়া হিসাবে থাকি আপনার লাইফ ডেস্ট্রয় করে থাকে জানে একচুয়ালি যে আপনাকে ডেস্ট্রয় করে আছে হলো হি কালপ্রিট নিচিনাকে মনে মনে থাকে আপনার ঘর ওলাই রাতেপাই হয়নে আর আহি পেলায় বহি পেলায় চাহ খাওতে খাওতে ভাতও খাব আর গোটেই লোকর কথাখিনি কই থাকিব হয়নে নিজের একু কাম নাই নিজের লড়া ছলী নপড়ায় সি লোকরখিনিকো পড়াবলে নিদিয়ে হয়নে দ্যাটস দ্য থিং বলে কৈছে নিজে নপড়ায় হয়নে কারোবাক পড়াত ডিস্টার্ব দি থাকিব হয়নে নো এনেকুৱা নকৰিম আমি একচুয়ালি জোনা হবলে ট্রাই নকৰিম আমি হয়নে আর যদি সেইটো হয় তেতিয়াহলে আমি কি করিম বলে কৈছে আমি অকমান কেয়ারফুল হম একচুয়ালি বন্ধু বাছি লওয়াত একচুয়ালি যীশু নিজেও বলে কৈছে তার যেটা বারোজন শিষ্য বাছিছিলে গোটেই রাতি প্রার্থনা করেছে ফাস্টিং করেছে বলে বাইবেলে রেকর্ড করেছে তো ঈশ্বর আসছিল একচুয়ালি বন্ধু বাছুতে ফাস্টিং করে পেলাইহে বাছিছে হয়নে হালেলুয়া আর তেতিয়াহলে আমিও একচুয়ালি কেয়ারফুলি ফ্রেন্ড চুজ করিম একচুয়ালি আর তোর বারোজন শিষ্যর মাজতো যীশুর আর তিনজন বহুত স্পেশাল আছিল ইনার সার্কেলত থাকিছিলে পিটার জেমস আর জন একচুয়ালি সব জায়গাত ঈশ্বরের সবক নগৈছিল একচুয়ালি যদিও ফিল থোমাসক বাছিছিলে হয়নে থোমাসক যদি একদম একচুয়ালি মৃত্যু মানুষের জায়গাত লৈ যায় থোমাসে এই নাইকিয়াহে বনাই দিব একচুয়ালি গতি সব জায়গাত আপনি সব মানুষক লৈ যাব নোৱাৰে একচুয়ালি আর তো আপনি ভাবিব নালাগে মোক বেয়া পায় নাকি নহয় হয়নে আপনার লগত এটা প্রেজেন্স আছে একচুয়ালি আর এই প্রেজেন্সটা আমাক ডিস্টার্ব করব পারে বা মোর প্রেজেন্সে আপনার ডিস্টার্ব করব পারে একচুয়ালি আর সেখানে যীশু যেটা বড় আচরিত আচরিত কাম করবলে হয়েছিল সদায় এই তিনজনক লগত লৈ গৈছিল একচুয়ালি আর যেটা জাইরাসর ঘর গৈছিল আর তেতিয়া বলে গেছে শিষ্যবিলাকক বাহিরত থই পেলায় গৈছে বলে কৈছে কারণ তা জানে যে তেওঁলোকো অলমান ইনফ্লুয়েন্স হয়েছে যে নেগেটিভ কথা কব কারণে ওকে এসোসিয়েশন এফেক্ট করে আমার মাইন্ডসেটক এসোসিয়েশন মানে সঙ্গ আর সেইকারণে আমি কেয়ারফুলি প্রেয়ারফুলি আমি চুজ করিম আর যাক বন্ধু একচুয়ালি আমি অকান সাহস করিম যাক জোনার নিচিনা বন্ধু হয়নে তেওঁবিলাকক একচুয়ালি আমি বেয়া পাব নালাগে বাট লেট দেম গো একচুয়ালি আমি তেওঁলোকক জীবনের যাবলে দিম একচুয়ালি কারণ নহলে তেওঁ আপনার নিজের ডেস্টিনিত গৈ পোৱাত আপনার বাধা দিব একচুয়ালি আপনি নিজের লক্ষ্যত গৈ নাপাব হালেলুয়া আমি যেতিয়া ঈশ্বর রাইজত আছো তেতিয়াহলে ঈশ্বর রাইজত আপনার কারণে একটা ভাল ডেস্টিনি আছে এটা আপনার সাকসেস আছে ঈশ্বর রাইজত আর আপনি যদি ঈশ্বর বাক্য শুনে তেতিয়াহলে ঈশ্বরের যে ইনস্ট্রাকশন আহিছে আমার যে মাইন্ডসেট আছে ঈশ্বরে কৈছে যে তোমার মাইন্ডসেটত যদি সাকসেস আছে তুমি সাকসেস হবা আর যদি তোমার জীবনত মানে মাইন্ডসেটত ফেইলার আছে তুমি ফেইলার হয়ে যাবা আর আমার জীবনের রিজাল্টবিল আমার রিপোর্ট কার্ড হয় একচুয়ালি ই দেখাইছে যে আমি কি বিলিভ করো একচুয়ালি গতি আজি আমি ঈশ্বরের প্রার্থনা করিম আমার মাইন্ডসেট আমি চেঞ্জ করিম এন্ড আমি ঈশ্বরক আরাধনা করিম।